সহযোগ কৰিছে। ইন্ডিগো ফ্লোর পেইন্ট সকলো সহে বছৰ বছৰ চলে। নিউট্রেলা সয়া কাৰণ লাইফৰ ডিমান্ড হল বেছি। টু ইন ওয়ান ফিভেল সোপ সাললৈ যাছে পুষ্টি। ভিডিওকন ডি টু এইচ আনন্দৰ সাথী আৰু আগবঢ়োৱা হৈছে হিরো টুয়েট ইণ্ডিয়াৰ নতুন আশা। আৰু এয়াৰচেলে দিছে আনলিমিটেড ইন্টারনেট অনলি ফর 9 টকা। আরে সকলে কোয়া 9 টকা। ওকে কলগেট ডেন্টিস্টে পরামর্শ দিয়া নাম্বার 1 ব্র্যান্ড। হকিন্স প্রেসার কুকারস যদি এইটো ঘৰত থাকিব আছে এইটো মেটাৰত আৰু এক খুজু লৰচৰ নকৰিব। আৰু অনুজ তাৰ লগত তোমাৰ যি ৰিলেশ্যন আছিলে এই মুহূৰ্ততে নিজৰ মনৰ পৰা আঁতৰাই দিয়া। আৰু সেই একেটা কথাকে যদি ময়ো আপোনাক কওঁ হোৱাট আপুনি মোক এটা সহজ জীৱন দিব লাগিব। পাৰিব পাৰিব আপুনি এতিয়া এই মুহূৰ্ততে এগ্ৰিমেণ্টখন ফালি দিব পাৰিব। তেনেহ'লে এতিয়া কি হ'ব মোৰ এনেকুৱা আনচিকিউৰ্ড লাইফ লৈ মই জীয়াই থাকিম কেনেকৈ? তুমি তুমি বিয়াৰ আগতে এইবোৰ কথা ক্লিয়াৰ হৈ লোৱা নাছিলা কিয় বেবছ? মই ক্লিয়াৰ হোৱা নাছিলোঁ বুলি তই কিয় ভাবিছ? যদি হৈছিলাই তেনেহ'লে এইবোৰ কি হৈ আছে? এইটো মোৰ ঘৰ, এইটো মোৰ ৰুম, মোৰ যি মন যায় মই তাকে কৰিম। তাৰমানে আপোনাৰ ৰুমত আপোনাৰ ঘৰত মই থকাটো আপুনি বিচৰা নাই? এটা আনচিকিউৰ্ড লাইফ লৈ মই জীয়াই থাকিব নোৱাৰোঁ। আনচিকিউৰ্ড লাইফ? মোৰ লাইফৰ কিবা চিকিউৰিটি আছে? আছে কিবা চিকিউৰিটি? হয়তো মই মোৰ নিজৰ ঘৰৰ ভিতৰতে মাৰ্ডাৰ হৈ যাব পাৰোঁ। বুজিছোঁ, কিন্তু এটা কথা, আপোনাৰ অত্যাচাৰ দেখি মই যদি এইখন ঘৰৰ পৰা গুচি যাম বুলি আপুনি ভাবিছে ভুল ভাবিছে। অঁ, এদিন আপোনাৰ এটা কথাত লাগি এইখন ঘৰৰ পৰা মই যাবলৈ ওলাইছিলোঁ, সাজু হৈছিলোঁ, কিন্তু আজি আপুনি মোৰ পৰা সেই একে আশা নকৰিব। কি বুলি ভাবিছে আপুনি মোক? দুৰ্বল বুলি ভাবিছে? মই কি আপোনালৈ জোৰ পৰি এইখন ঘৰলৈ বিয়া হৈ আহিছিলোঁ নেকি? ভালকৈ এবাৰ ভাবি চাওক, এইখন ঘৰত আনচিকিউৰ্ড কোন হয়? বস্তুবোৰ কেনেকে ঘূৰি আছে চোৱাচোন, মৰিলো মই মৰিলো। এই গৰম উঠিছে চাগে, গৰম পানী অকণমান খাব নেকি? যাচোন ফটকে নেমু এটা লৈ আছো। নেমু প্ৰশ্ন কৰি নাথাকিবি জানা। শুনাচোন, আগতে এনেকুৱা হয় নি? আগতে পানী অলপ কেতিয়াবা হয়, তাৰমানে পুৰণা বেমাৰ। ঠিক আছে তুমি যোৱা। অকণমান ভাল পাইছেনে কাবি বাইদেউ? তুমি কি ভাবা? মোৰ এটাই কথা, যেতিয়া মই ভুল কৰা নাই কোনোবাই জোৰকৈ ভুল কৰিছ বুলি ক'লেও মই মানি নলওঁ। তুমি নিজৰ ভুল নিজে কেনেকৈ দেখিবা? তেতিয়াহ'লে কওক মই ক'ত কি ভুল কৰিছোঁ। তোমাৰ আচল দায়িত্ব কি আছিল? মোৰ এই ঘৰখনক ঘৰ কৰি ৰখা নহয়নে? এতিয়া তুমিয়েই কোৱা, মোৰ এই ঘৰখন তুমি ঘৰ কৰি ৰাখিছানে? তোমাৰ আচল দায়িত্ব কি আছিল আৰু তুমি কৰি আছা কি? তোমাৰ এইবিলাক কামত বাবাৰ তোমাৰ প্ৰতি ইণ্টাৰেষ্ট কমিব নে বাঢ়িব? পাৰিবা পাৰিবা তুমি তুমি এই মানসিকতাৰে এই ঘৰখন ঘৰ কৰি ৰাখিব পাৰিবা? তুমি যদি সঁচাৰ কাৰণে যুঁজিছা ভাল কথা, মই তোমাক সহায় কৰিম বুলি কৈছিলোঁ। কিন্তু যেতিয়া জানিলোঁ মই ভবাৰ দৰে কথাবোৰ নহয়, পুলিচে তাক মিছা সন্দেহত এৰেষ্ট কৰা নাই, তাৰপিছতো তুমি নিজৰ মতেৰে কাম কৰি গৈ আছা, ইয়াৰ পিছত আৰু তোমাক লৈ কিবা আশা কৰিব পাৰোঁ বুলি মই নাভাবোঁ অপৰূপা। ঠিক আছে তেতিয়াহ'লে, আপোনাৰ যেতিয়া মোক লৈ কৰা আশাই শেষ হ'ল মই আৰু ইমান অপমান সহ্য কৰি নাথাকোঁ।
মই সব সহ্য কৰিব পাৰোঁ, কিন্তু কোনোবাই মোৰ গাত মিছা দুখ চাপি দিব খুজিলে মই কেতিয়াও সহ্য নকৰোঁ। যিটো কথাৰ প্ৰমাণ আছে সেইটো কথা মিছা কেনেকৈ হ'ব? কি প্ৰমাণ আছে? মইতো কৈছোঁৱেই, এই ঘটনাটোত যে সি জড়িত পুলিচৰ হাতত তাৰ স্পষ্ট প্ৰমাণ আছে। আৰু সেই প্ৰমাণ যে শুদ্ধ নহয় ময়ো তাকেই প্ৰমাণ কৰি দেখুৱাই দিব বিচাৰিছোঁ। তুমি মোৰ লগত তৰ্ক কৰিছা অপৰূপা। তৰ্ক কৰা বুলি নাভাবিব দেউতা, মই মাত্ৰ কথাখিনি স্পষ্টহে কৰি দিব বিচাৰিছোঁ। কাৰণ আপোনাৰ যেনেকৈ মোৰ ওপৰত থকা আশা শেষ হৈছে, মোৰো তেনেকৈ আপোনালোকৰ ওপৰত থকা বিশ্বাস আৰু আস্থাও শেষ হৈছে। য'ত বুজাবুজিৰ অভাৱ তাত থকাৰ মোৰ অকণো ইচ্ছা নাই। তাৰমানে তুমি? অঁ, মই গুচি যাওঁ। কাৰণ মানুহৰ অবিশ্বাসী হৈ মই কেতিয়াও থাকিব নিবিচাৰোঁ। ফোনটো তই মোৰ ফোনত? মোৰ ফোনত বেলেন্স নাছিল। বেলেন্স নাই নকৰিবি, মোৰ ফোনত হাত দিছে কিয়? আরে বাখে ফোন কৰিবলৈ লৈছো। বাস আমি বুজি নাপাওঁ, তই মোৰ ফোনত হাত দিছ? মই কথাবিলাক অলপ বুজিবলৈ চেষ্টা কৰিবি ভাইটি। বাৰ এটা বিপদ হৈছে, আমি ভাই ভনী কেইটাই যদি তাইৰ এটা খবৰ নলওঁ তাই দুখ নাপাবনে? তাইৰ বিপদ কি আমাৰ কাৰণে হৈছে নেকি? সেইবুলি তই তাইক এতিয়া এৰি দিবি নেকি? তাই তোৰ বিপদ হওঁতে খবৰ লোৱা নাছিলে? তাইৰ বিপদ তাই নিজে কৰি লোৱা বিপদ। আৰু বিয়া হোৱাৰ পিছত তাই অনুজৰ লগত লাগি থকা কি দৰকাৰ আছিল? তই বাক তেনেকুৱা ছোৱালী বুলি ভাব নেকি? মই ভাল বুলি ভাবি লাভ নাই নহয়, কাম কি কৰিছে সেইটোতো কথা। আৰু এটা কথা কচোন, তই আজিকালি বাৰ ফলে হয় মাত মাতা যে কিয়? গিৰিয়েদক সৰু ঘৰৰ মানুহে ভাল কাম দিছেতো, সেইকাৰণে তাই ভাল হৈ গ'ল। আগতেতো দেখিব নোৱাৰা আছিলি। আগতে বুজি পোৱা নাছিলো, এতিয়া বুজি পাইছো যে সেইকাৰণে কৈছো। বুজি পাবিয়েই, গিৰিয়েদক কাম দিছে যে। যি ভাব ভাবি থাক, খালি ফোনটো দে তাইৰ লগত কথা পাতিবলৈ। ল এক মিনিটতকৈ ওপৰত যদি কথা পাত। হেল্ল' অ ভাইটি, ক। ভাইটি নহয়, মইহে। অঁ স্মৃতি, হেৰি, মই তহঁতৰ ঘৰলৈ আজি এপাক যাম বুলি ভাবিছিলোঁ। কিয়? নাই, এনেই কথাবিলাককে পাতিবলৈ। নালাগে দে। এই কিয়? এই একো নাই দে, এইবিলাক কথা নাপাতিলেও এনেই যাম। নালাগে বুলি কৈছোঁ নহয়, মই কিবা এটা কামত ব্যস্ত হৈ আছোঁ, থৈছোঁ। আপোনালোকৰ ভুল বুজাবুজি শেষ হ'ব, মই আকৌ এইখন ঘৰলৈ ঘূৰি আহিম, সেইবিলাক আশা কৰি মই ওলাই যাবলৈ ওলোৱা নাই। মাত্ৰ এটাই আশা কৰোঁ, মোৰ দৰে আন কোনোৱে যাতে এনেকৈ সত্য প্ৰমাণ কৰিবলৈ গৈ বিশ্বাস হেৰুৱাবলগীয়া নহয়।
মই কম বলক রেলি তুমি ইমান গরম খবরবোৰ ইমান গরমে গরমে কেনেকৈ পালা আচ্ছা মোৰ যে বিশ্বাসে হোৱা নাই ৰিছি অপৰূপাই প্ৰীতম দুৱাৰাক এৰি থৈ গল প্ৰীতম দুৱাৰাৰ ইমানেই বেয়া অৱস্থা হ'লনে কি কলা কি কলা দুখ দুখ এটা লাগিছে কিন্তু দুখটো কি আই কেনট এক্সপ্লেইন এনিৱেজ ইমান গৰম খবৰটো দিয়াৰ কাৰণে থেংক ইউ অ'কে বাই প্ৰীতম তুমি অকল মোৰে হ'ব লাগিব তুমি অকল মোৰ হয়